দাদা সোনাখুটি রাস্তাটো পাই আপোনালোক সুখী না? একদম সুখী হৈছে। এই গাড়ী গৈ আছে এতিয়া আমাৰ লাইন গাড়ীতে আপুনি দেখাব পাৰে। আপোনাৰ লাইন গাড়ী এতিয়া গৈ আছে, আপুনি দেখাই লওক। একদম মজাকৈ গৈ আছে। আগতে এইবিলাক গাড়ী ইয়াত যাব নোৱাৰিছিলে, একদম ভোকা হৈ আছিলে। ভোকাখন কমচে কম দুই পোন মানেই হয়, চিলি বৈছিলে। আজিকালি মজা হৈ গ'ল, লাইন চিমো আপোনালোকে দেখি পালে। তাৰপাছত আমাৰ ভাৰত স্বাধীন 75 বছৰ হ'ল ন, 75 বছৰ পাছত এখন আমাৰ মানৱ ডেকা ডাঙৰীয়া এই হেমেলি হোৱাৰ পাছত আমি এখন ৰাস্তা পাইছোঁ। মজা হৈছে আমাৰ একদম যাবলৈ। ৰাস্তাৰ কাৰণে আমি মেডিকেল যাবলৈ আগত অসুবিধা হৈছিলে, ডেলিভাৰী ল'বলৈ সোৱণশিৰিখন পাৰ কৰিব নোৱাৰা আছিলে। আজিকালি ইয়াৰ পৰা ধৰি ডাইৰেক্ট গোগামুখ লখিমপুৰলৈ 1 ঘণ্টা নালাগে, আমি গাড়ী এখন ৰিজাৰ্ভ কৰি যাব পাৰে। এইকাৰণে বহুত সুখী হৈছে আমাৰ গুৱাহাটী ৰাইজৰ। গুৱাহাটী যিমান ভিতৰুৱা জেগা আছে সেইবিলাক আমাৰ স্কুটি এতিয়া চাইকেলো আমি যাব পাৰোঁ, স্কুটি বাইক আগত ইয়াত যাব নোৱাৰিছে। আজিকালি আমি বাট চাট খাই ইয়াতে ঘৰত থাকোঁ, তাৰপাছত আৰামছে আমি গোগামুখ হৈ লখিমপুৰ যাব পাৰোঁ। ইমানেই সুখী হৈছে আমাৰ একদম গুৱাহাটী ৰাইজৰ। আৰু দাদা গুৱাহাটীত ইমান এটা ধুনীয়া ৰাস্তা পালে, ৰাস্তাটো পাই আপোনালোক কিমান সুখী? আমি বহুত ধৰণৰ ইয়াত সুবিধা পাইছোঁ যে আমি আমাৰ যিটো সমস্যা আগতে, এতিয়া হৈছে 70-75 বছৰ ধৰি এইটো কোনো দিনাই আমাৰ এনেকুৱা পকী ৰাস্তা নাছিলে। এতিয়া যিটো আমি মানৱ ডেকা ছাৰে, মানে আমাৰ লখিমপুৰ বিধায়ক মানৱ ডেকা ছাৰে আমাৰ যিটো এইটো পকী ৰাস্তা কৰি আমাৰ এতিয়া ডেলিভাৰী যি হওক আৰু কলেজ যোৱা আৰু ল'ৰা ছোৱালীৰ বহুত সুবিধাও হৈছে আমাৰ। য'তে আগতে আমাৰ যিটো হেৰি আছিলে পকী ৰাস্তা নোহোৱাৰ আগতে আমাৰ সমস্যাও আছিলে, গাগৰ যোৱা নোযোৱাৰ আগত মেডিকেল যাবলৈ অসুবিধাও হৈছিলে। আৰু এতিয়া যথেষ্ট ৰাস্তা পাই পেলাই আমাৰ ৰাইজে বহুত সুবিধা হৈছে। গুৱাহাটী ৰাইজে গৈ এতিয়া আমি পটককিনি কোনোবাই ইমাৰ্জেঞ্চিকে যাব পৰা কেপাচিটিও হয়। এইটোৰ কাৰণে আমাৰ ৰাইজে বহুত মানৱ ডেকা ছাৰৰ লগত আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু।